নমস্কাৰ মাইনিজেনীৰ প্ৰত্যেকগৰাকী দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত মই অমৰজ্যোতি বৰুৱা এই মুহূৰ্তত লৈ আহিছোঁ আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ খবৰ শিলচৰৰ কংগ্ৰেছ ভৱনত উত্তপ্ত পৰিস্থিতি কংগ্ৰেছৰ দুই পক্ষৰ মাজত সৃষ্টি হৈছে প্ৰচণ্ড মাৰপিট কমলাক্ষ দে পুৰুকাষ্ঠ মুৰ্দাবাদ ধ্বনিৰে উত্তেজনাময় পৰিস্থিতি শিলচৰ কংগ্ৰেছ ভৱনত কমলাক্ষৰ দালালি আৰু দাদাগিৰি নচলিব বুলি পৰিস্থিতি উত্তপ্ত কৰি তোলে কংগ্ৰেছৰ এটা ফৈদে আমি এই মুহূৰ্তত মাইনুজনী দৰ্শকসকলক জনাইছোঁ সেই বিশেষ খবৰটো শিলচৰৰ কংগ্ৰেছ ভৱনত উত্তপ্ত পৰিস্থিতি কংগ্ৰেছৰ দুই পক্ষৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা কমলাক্ষ দে পুৰুকাষ্ঠ মুৰ্দাবাদ ধ্বনিৰে উত্তেজনাময় পৰিস্থিতি শিলচৰ কংগ্ৰেছ ভৱনত কমলাক্ষৰ দালালি আৰু দাদাগিৰি নচলিব বুলি পৰিস্থিতি উত্তপ্ত কৰি তোলে কংগ্ৰেছৰ এটা ফৈদে এ পি চি চিৰ সাধাৰণ সম্পাদককো অপদস্থ যুৱ কংগ্ৰেছৰ আৰু অৱশেষত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ঘটনাস্থলীত উপস্থিত হয় কাছাৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক আমি এই মুহূৰ্তত দৰ্শকসকলক জনাইছোঁ সেই বিশেষ খবৰটো শিলচৰৰ কংগ্ৰেছ ভৱনত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি কংগ্ৰেছৰ দুই পক্ষৰ মাজত প্ৰচণ্ডৰ মাৰপিটৰ ঘটনা কমলাক্ষ দে পুৰুকাষ্ঠ মুৰ্দাবাদ ধ্বনিৰে উত্তেজনাময় পৰিস্থিতি শিলচৰ কংগ্ৰেছ ভৱনত কমলাক্ষৰ দালালি আৰু দাদাগিৰি নচলিব বুলি পৰিস্থিতি উত্তপ্ত কৰি তোলে কংগ্ৰেছৰ এটা ফৈদে এ পি চি চিৰ সাধাৰণ সম্পাদক অপূৰ্ব কুমাৰ ভট্টাচাৰ্যকো অপদস্থ কৰে যুৱ কংগ্ৰেছে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ঘটনাস্থলীত উপস্থিত কাছাৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক উল্লেখ্য যে ৰাজ্যসভাৰ নিৰ্বাচন সমাপ্ত হ'ল আৰু ফলাফলো ঘোষণা হ'ল কিন্তু তাৰ পিছতেই এতিয়া কংগ্ৰেছৰ ভিতৰ চৰাত যেন সৃষ্টি হৈছে তীব্ৰ উত্তেজনা আমি এই মুহূৰ্তত দৰ্শকসকলক জনাইছোঁ সেই বিশেষ খবৰটো শিলচৰৰ কংগ্ৰেছ ভৱনত উত্তপ্ত পৰিস্থিতি কংগ্ৰেছৰ দুই পক্ষৰ মাজত প্ৰচণ্ডৰ মাৰপিটৰ ঘটনা কমলাক্ষ দে পুৰুকাষ্ঠ মুৰ্দাবাদ ধ্বনিৰে উত্তেজনাময় পৰিস্থিতি শিলচৰ কংগ্ৰেছ ভৱনত কমলাক্ষৰ দালালি আৰু দাদাগিৰি নচলিব বুলি পৰিস্থিতি উত্তপ্ত কৰি তোলে কংগ্ৰেছৰ এটা ফৈদে আনকি এ পি চি চিৰ সাধাৰণ সম্পাদককো অপদস্থ কৰে যুৱ কংগ্ৰেছৰ এটা দলে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ঘটনাস্থলীত উপস্থিত হয় কাছাৰ জিলাৰ অতিৰিক্ত আৰক্ষীৰ অধীক্ষক আমাৰ হাতত সেই বিশেষ পৰিস্থিতিৰ কিছু দৃশ্যাংশ আহি পৰিছে আমি সেই দৃশ্যাংশ এই মুহূৰ্তত মাইনুজনী দৰ্শকসকলক দেখুৱাই ল'ব বিচাৰিছোঁ এই আপোনালোকে দেখিবলৈ পালে টেলিস্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰিলে কেনেদৰে শিলচৰ কংগ্ৰেছ ভৱনত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি কংগ্ৰেছৰ দুই পক্ষৰ মাজত প্ৰচণ্ড হতাহতি কমলাক্ষ দে পুৰুকাষ্ঠ মুৰ্দাবাদ ধ্বনিৰে উত্তেজনাময় পৰিস্থিতি শিলচৰ কংগ্ৰেছ ভৱনত কমলাক্ষৰ দালালি আৰু দাদাগিৰি নচলিব বুলি পৰিস্থিতি উত্তপ্ত কৰি তোলে কংগ্ৰেছৰ এটা ফৈদে আনকি এ পি চি চিৰ সাধাৰণ সম্পাদক অপূৰ্ব কুমাৰ ভট্টাচাৰ্যকো অপদস্থ কৰে যুৱ কংগ্ৰেছৰ এটা দলে আৰু অৱশেষত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ঘটনাস্থলীত উপস্থিত হৈ কাছাৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক উল্লেখ্য যে ইতিমধ্যেই ৰাজ্যসভাৰ নিৰ্বাচন সমাপ্ত হ'ল আৰু ফলাফলো ঘোষণা হ'ল কিন্তু তাৰ পিছতেই যেন এতিয়া এক তীব্ৰ মতানৈক্যৰ সৃষ্টি হৈছে কংগ্ৰেছৰ ভিতৰচৰাত মতানৈক্যৰ সৃষ্টি হৈছে আৰু তাৰ পৰিপ্ৰেক্ষিততেই আজি শিলচৰৰ কংগ্ৰেছ ভৱনত সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতি কংগ্ৰেছৰ দুই পক্ষৰ মাজত প্ৰচণ্ড হতাহতি
আর উল্লেখ করব লাগিব কমলাক্ষদেব পুরুকাষ্ঠ মুর্দাবাদ ধ্বনিরে উত্তেজনাময় পরিস্থিতি শিলচর কংগ্রেস ভবনত কমলাক্ষর দালালি আর দাদাগিরি নচলিব বলে পরিস্থিতি উত্তপ্ত করে তোলে কংগ্রেসের একটা ফৈদে আনকি এপিসিসির সাধারণ সম্পাদক অপূর্ব কুমার ভট্টাচার্যকো অপদস্থ করে আর ওই পরিস্থিতি ইমানেই ভয়ানক হয়ে যে পরিস্থিতি নিয়ন্ত্রণ করবলে ঘটনাস্থলীত উপস্থিত হয় কাছাৰ জেলার অতিরিক্ত আরক্ষী অধীক্ষক আমি এই মুহূর্তে দর্শক সকলক জানাইছো সেই বিশেষ খবরটো ইতিমধ্যে যেহেতু রাজ্যসভার নির্বাচন সমাপ্ত হল আর ফলাফলও ঘোষণা হল কিন্তু তার পিছতেই এতিয়া যেন কংগ্রেসের ভিতর চড়ার সৃষ্টি হয়েছে তীব্র মতানৈক্য আর তার পিছতেই আজি শিলচরের কংগ্রেস ভবনত উত্তপ্ত পরিস্থিতি কংগ্রেসের দুই পক্ষের মাজত প্রচণ্ড মারপিটর ঘটনা কমলাক্ষদেব পুরুকাষ্ঠ মুর্দাবাদ ধ্বনিরে উত্তেজনাময় পরিস্থিতি শিলচর কংগ্রেস ভবনত কমলাক্ষর দালালি আর দাদাগিরি নচলিব বলে পরিস্থিতি উত্তপ্ত করে তোলে কংগ্রেসের একটা ফৈদে আনকি এপিসিসির সাধারণ সম্পাদকগুলো অপদস্থ করে যুব কংগ্রেসের এটি দলে পরিস্থিতি ইমানেই ভয়ানক হয়ে উঠে যে পরিস্থিতি নিয়ন্ত্রণ করবলে ঘটনাস্থলীত উপস্থিত হয় কাছাৰ জেলার অতিরিক্ত আরক্ষী অধীক্ষক আর এটার বাতরপা মানে অমরজ্যোতি বড়া ইমানতে বিদায় লো চাই থাকিব মাই নিউজ এনি ধন্যবাদ।